নমস্কাৰ প্ৰিয় বন্ধু, আজি এটা অকণমানি তথ্য আজি আপোনালোকক দিবলৈ ওলাইছোঁ। সততে বদনাম উঠি থকা ইউটিউবাৰখিনিয়ে হওক বা ফেচবুকাৰখিনিয়ে হওক, তেওঁলোকৰ ওপৰত আমি বিভিন্ন ধৰণৰ অশ্লীল মন্তব্য দি থাকোঁ, তেওঁলোকক গালি পাৰি থাকোঁ, কিন্তু তেওঁলোকে আমাৰ ভাৰতীয় অৰ্থনৈতিক ক্ষেত্ৰত কিমান ডাঙৰ এটা অৰিহণা যোগাইছে হয়তো আপোনালোকে জানিলে আচৰিত হ'ব। আজি কেইদিনমান আগত এজন বিজেপি কৰ্মী তেওঁ কৈছিল যে যিসকল ইউটিউবাৰ আছে, যিখিনি ফেচবুকাৰ আছে, তেওঁলোকৰ ওপৰত জি এছ টি লগাব লাগে। আচলতে তেওঁক জনাই থওঁ, তেওঁ হয়তো গম নাপায় যে প্ৰতিবাৰে যেতিয়া ইউটিউবৰ টকাসমূহ আমাৰ একাউণ্টলৈ আহে, ফেচবুকৰ টকাসমূহ আমাৰ একাউণ্টত সোমায়, প্ৰতিবাৰে আমি চৰকাৰক কিবা এটা টেক্স দিব লগা হয় ইউটিউবত ভিডিঅ' বনোৱাৰ নামত, ফেচবুকত ভিডিঅ' বনোৱাৰ নামত। এতিয়া আপোনালোকক মূল বিষয়টোলৈ আহিছোঁ, মূল বিষয়টো ক'ব ওলাইছোঁ যে 2020 চনৰ সমীক্ষা মতে এক্সপ'ৰ ইকনমিয়ে যিটো সমীক্ষা চলাইছিল ইউটিউবৰ ওপৰত, 2020 চনৰ সেইখিনি সময়তে ইউটিউবৰ পৰা ভাৰতলৈ আহিছিল 6,800 কোটি টকা। সেইখিনি সময়তে বৰ্তমান যিহেতু 21-22-23 চন, গতিকে 23 চন চলি আছে, গতিকে এই 23 চনলৈকে যিহেতু ক্ৰিয়েটৰ সংখ্যা বহুতখিনি বাঢ়ি গৈছে, ইউটিউবৰ ভিডিঅ' বনোৱা সংখ্যা, ল'ৰা ছোৱালীৰ সংখ্যা বহুত বাঢ়ি গৈছে, গতিকে এই 23 চনত আৰু কিমান হেভি এমাউণ্টত বাহিৰৰ পৰা টকা ভাৰতলৈ আনি আছে আপোনালোকে কল্পনাই কৰিব নোৱাৰে, এবাৰ আপোনালোকে কল্পনা কৰি চাওকচোন। গতিকে এই যে যিখিনি টকা তেওঁলোকে আনি আছে, সেই সময়ৰ 6,800 কোটি টকা, সেই 6,800 কোটি টকাৰে বৰ্তমান ভাৰত চৰকাৰৰ আণ্ডাৰত কাম কৰি থকা, ভাৰত চৰকাৰৰ আণ্ডাৰত চাকৰি কৰি থকা কিমানজন ব্যক্তিক দৰমহা দিব পাৰিব আপোনালোকে গম পাইনে? যদি ইউটিউবাৰখিনিয়ে কৈ দিয়ে যে আমি আজিৰ পৰা ইউটিউবৰ পৰা টকা নলওঁ বুলিকে, তেতিয়া ভাৰত চৰকাৰৰ আণ্ডাৰত কাম কৰি থকা 6,83,900 জন ব্যক্তিক বৰ্তমান সেই ইউটিউবাৰখিনিয়ে দৰমহা দিব পাৰিব ভাৰত চৰকাৰে। এই ভাৰত চৰকাৰৰ আণ্ডাৰত কাম কৰি থকা ব্যক্তিসকলক দৰমহা দিব পাৰিব 6,83,900 জন ব্যক্তিক। গতিকে কিমান ডাঙৰ এটা ভাল খবৰ! গতিকে এই ইউটিউবাৰখিনিয়ে হওক বা ফেচবুকাৰখিনিয়ে হওক, আমাৰ ভাৰতীয় অৰ্থনৈতিক ক্ষেত্ৰত বহুত ডাঙৰ এটা অৰিহণা যোগাইছে। এইটো কেৱল মই আপোনালোকৰ 2020 চনৰ সেই সমীক্ষাৰ মতেহে কৈ আছোঁ। বৰ্তমান 23 চনলৈকে যেতিয়া এই সমীক্ষাটো কেতিয়া প্ৰচাৰ হয় বা যেতিয়া তথ্যসমূহ আমাৰ পোহৰলৈ আহিব, তেতিয়া সেইখিনি জনাম বাৰু। ভাবিলে আপোনালোকে আচৰিত হৈ পৰিব। গতিকে ভাবক, 2020 চনতে যদি 6,800 কোটি টকা আহিব পাৰে, বৰ্তমানলৈকে ইমানখিনি ক্ৰিয়েটৰ সংখ্যা বাঢ়ি গৈছে, ইমানখিনি ভিডিঅ' বনোৱা ল'ৰা ছোৱালীৰ সংখ্যা বাঢ়ি গৈছে, বৰ্তমানলৈকে কিমান আহিব পাৰে? গতিকে খুব এটা ভাল খবৰ, আপোনালোকে জানি ভাল পালে বুলি আশা কৰিছোঁ। ইয়াতে অকল মই ইউটিউবৰ কথাই ক'বলৈ ওলাইছোঁ, ফেচবুকৰ কথা মই ক'বলৈ যোৱাই নাই বাৰু। ফেচবুকটো এটা বেলেগ এটা বিষয়, ফেচবুকৰ কথা বেলেগ এদিন কম। বৰ্তমান ইউটিউবৰ ক্ষেত্ৰতে ইমানখিনি টকা ভাৰতলৈ আহি আছে, তেওঁলোকে ইমানখিনি টকা ভাৰতৰ অৰ্থনৈতিক ক্ষেত্ৰত আনি তেওঁলোকে বহুতখিনি ভাল এটা অৰিহণা যোগাই আহি আছে। গতিকে ভাল খবৰ নহয়নে? আপোনালোকে আপোনালোকৰ মতামতসমূহ তলৰ কমেণ্ট বক্সত জনাবৰ কাৰণে একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লৈছোঁ। তথ্যখিনি শুনি আপোনালোকে ভাল পালে বুলি আশা কৰিছোঁ। ধন্যবাদ। চোৱাৰ আগত সদায় কৰে আপোনালোকক কওঁ যে পুনৰ লগ পাম। ধন্যবাদ।